সুলভ মূল্যৰ শ্ৰেণীৰ সোৱাদ হেৰাল এইবাৰ কেন্দ্ৰৰ আন এক মাধমাৰ অসমত বন্ধ হ'ব সুলভ মূল্যৰ কেৰাচিন গুৱাহাটীত বন্ধ হ'ব কেৰাচিনৰ বিতৰণ গুৱাহাটী চিহ্নিত হ'ব কেৰাচিন মুক্ত এলেকাৰূপে বিগত পাঁচ বছৰে অসমত বন্ধ হৈ আছে সুলভ মূল্যৰ শ্ৰেণীৰ যোগান এইবাৰ কেন্দ্ৰৰ আন এক মাধমাৰ ৰাজ্যবাসীৰ মূৰত শ্ৰেণীৰ পিছত এইবাৰ অসমত বন্ধ হ'ব সুলভ মূল্যৰ কেৰাচিন কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশৰ পিছতে এইবাৰ কামৰূপ জিলাত প্ৰথমে কেৰাচিন বন্ধ নিৰ্দেশ জাৰি কৰিছে ৰাজ্য চৰকাৰে হয় আপুনি ঠিকেই শুনিছে নীতি আয়োগৰ নিৰ্দেশ মৰ্মে অসমক সুলভ মূল্যত আৰু কেৰাচিন যোগান নধৰে কেন্দ্ৰই কেন্দ্ৰৰ নিৰ্দেশৰ পিছতেই দিছপুৰৰ এই পত্ৰ কামৰূপ মেট্ৰ যোগান বিভাগলৈ গুৱাহাটীত বন্ধ কৰক সুলভ মূল্যৰ কেৰাচিন দিছপুৰৰ নিৰ্দেশ মৰ্মে ইতিমধ্যে সুলভ মূল্যৰ কেৰাচিন যোগান বন্ধ কৰিছে যোগান বিভাগে যাৰ পৰিণতিত এই মাহৰ পৰা গুৱাহাটীত কেৰাচিন যোগান বন্ধ হয়তো পৰৱৰ্তী পৰ্যায়ত ৰাজ্যৰ অন্যান্য প্ৰান্ততো বন্ধ হ'ব সুলভ মূল্যৰ কেৰাচিনৰ যোগান দিল্লী দিছপুৰৰ সিদ্ধান্তৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে সুলভ মূল্যৰ ব্যৱসায়ী সন্থা অসমৰ ক্ষেত্ৰত সি প্ৰযোজ্য নহয় অসম আচলতে বহুত পিছপৰা আৰু অসমত আজিও বহুতে মানে লাইনৰ কানেকশ্যন পোৱা নাই গেছৰ কানেকশ্যন আজিও পোৱা নাই আৰু খোদ মহানগৰীতে বহুত আছে সেইটো আমি হয়তো দেখুৱাই দিব পাৰিম মহানগৰী খোদ মহানগৰীত আছে আৰু অসম আচলতে এখন সেমেকা ৰাজ্য সেমেকা ৰাজ্যত প্ৰত্যেক ঘৰ মানুহকে এক লিটাৰ কেৰাচিনৰ প্ৰয়োজন হয় সাধাৰণতে গতিকে অন্য ষ্টেটৰ লগত তুলনা কৰিলে ইয়াত অসমত নহয় কিন্তু কিয় বন্ধ কৰিলে কেৰাচিনৰ যোগান যিখন ৰাজ্যত প্ৰায় 35% মানুহে দেখা নাই বিদ্যুতৰ পোহৰ 60% লোকে দেখা নাই গেছ সেইখন ৰাজ্যৰ দুখীয়া জনতাৰ অৱস্থা কি হ'ব কি কৰিব সাধাৰণ জনতাই কিয় দুখীয়া জনতাৰ প্ৰতি পিঠি দিলে চৰকাৰে ইয়াক লৈ এতিয়া সবতৰে আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ ভিডিঅ' জাৰ্নেলিষ্ট ৰিপুলৰ সহযোগত ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ